নমস্কাৰ মাস্তানাস কালেকশনৰ অন্য এটা আনবক্সিং ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো নতুন কালেকশন বহুতখিনি আহিছে ডিজাইনবোৰ দেখুৱাই দিম তাৰ উপৰিও ৰিষ্টক হোৱা কালেকশন অকমান আছে সেইখিনিও দেখুৱাই দিম কালেকশনখিনি আপোনালোকে ভিডিঅ'ত দেখাই পাব তথাপিও মই দেখুৱাইছো কি নিউ ডিজাইন আহিছে এটা খেন ডিজাইন আহিছে কালাৰ অপচন পাই যাব ইয়াৰে কালাৰ কি আহিছে এটো দেখুৱাইছো গ্ৰীন কালাৰটো খুলি দেখুৱাইছো বাকি কালাৰ বাৰু আপোনালোকৰ ওপৰত দেখুৱাই দিম এটো চাওক গ্ৰীন কালাৰ আহিছে মিডিয়াম সাইজৰ খুব ধুনিয়া এটা খেন বলমনি টাৰ্চেলত থাকিব কিছিমনি গুঠনিত ইয়াৰিংজৰ টপত থাকিব যেহেতু বিয়া আহি আছে বা প্ৰগ্ৰামবোৰ চলি আছে আৰ্জেন্ট লাগি আছে আপোনালোকক ভিডিঅ' দেখুৱালে দেৰি হৈ যোৱাতকৈ আপোনালোকে আনবক্সিঙৰ দ্বাৰা বুকিং কৰি ল'ব পাৰিব ইয়াৰ প্ৰাইচটো আহিব 580 অল অসমত শিপিংটো ফ্ৰী পাব কালাৰ অপচন যেহেতু দেখুৱালো ৰেডত গ্ৰীনত আহিছে আৰু কিবা কালাৰ আছে যদি মই ভিডিঅ' দেখুৱাই দিম মুঠতে এইটো নতুন ডিজাইন আহিছে নেক্সট এটো ৰিষ্টক হোৱা কালেকশন গ্ৰীন কালাৰত বহুত বিচাৰি আছিল সেইকাৰণে এবাৰ গ্ৰীনটো আনিছো ৰেডতো আছে এসব যথেষ্টখিনি লং গ্ৰীন বিটছত আছে যিসকলে বিচাৰি আছিল এই লটাছ ডিজাইনটো খুব ভাল পাইছিল ইয়াৰিংজৰ টপত আছে এনেকৈ ইয়াৰিংজৰ টপত থাকিব নতুন যিসকলে দেখিছে আপোনালোকে ডিজাইনটো নতুন পাব পাৰে কিন্তু এটো ৰিষ্টক হোৱা কালেকশন 499 শিপিং ফ্ৰী দিয়া হৈছে আপোনালোকে বুক কৰি ল'ব পাৰিব যিসকলে বিচাৰি আছিল যিহেতু আগতে দেখুৱা কালেকশন সেইকাৰণে মই হেতৰ ইমান ডিটেইলছটো দিয়া নাই আপোনালোকে ভিডিঅ' দেখাই পাব নেক্সট এটা মেজবিৰি আহিছে খুব ধুনিয়া এনেকৈ দেখিছে নে এই যে গুঠনিটো খুব ধুনিয়া এটা গুঠনিত আহিছে পাৰমনিৰ গুঠনিত আহিছে আৰু প্ৰাইচটো আপোনালোকে যথেষ্টখিনি কম প্ৰাইস এটাত পাব খুব ধুনিয়া কালেকশন এনেকৈ ইয়াৰিংজৰ তিনিখিলা পাটৰ তলত মেজবিৰি ডিজাইনটোতে আছে ইয়াৰ প্ৰাইচটো মাত্ৰ 450 টকা দিয়া গৈছে 450 টকাত আহিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব আৰু এটা বৰ ধুনিয়া নতুন ডিজাইন আহিছে এইটো ডিজাইনটো চাওক একদম মজা ডিজাইন আহিছে লটাছ ডিজাইনত আছে আৰু ষ্টন ৱৰ্ক হয় এনেকৈ চেইন ষ্টাইলত থাকিব চেইনত থাকিব লকেট চেইন হিচাপত পিন্ধিলে খুব ভাল লাগিব ইয়াৰিংজৰ সেম লটাছ ডিজাইনটোতে আছে ইয়াৰ কালাৰ অপচনো আহিছে কালাৰ অপচন কেইটা দেখুৱাম প্ৰাইচটো মাত্ৰ 260 টকা দিয়া গৈছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব চেইনডাল দীঘল আছে পিন্ধিলে খুব ভাল লাগিব সিম্পলত কালাৰ কি আহিছে দেখুৱাছো প্ৰাইচটো 260 হয় গ্ৰীন এটো ব্লু কালাৰ আছে আৰু এইটো গ্ৰীন কালাৰ তিনিটা কালাৰ পাব ৰেড ব্লু আৰু গ্ৰীন অনলি 260 रुपीसত পাব নেক্সট আৰু এটা ঢোল দেখুৱাইছো এটো অহাৰ লগে লগে মই আপডেট দি দিছো শৰ্ট ভিডিঅ'ৰ জৰিয়তে নাচনী সকলে বিচাৰি আছিল একদম ডাঙৰ এটা ঢোল হয় একদম ডাঙৰ গোটা ঢোল হয় হেভি ঢোল কপাৰ বিষ্টৰ অনলি 850 रुपीस শিপিং ফ্ৰীত ল'ব পাৰিব 850 শিপিং ফ্ৰী যিসকল নাচনীয়ে বিচাৰি আছিল ৰেড কালাৰ আহিছে ল'ব পাৰিব এতিয়া আৰু এটা ৰিষ্টক হোৱা কালেকশন দেখুৱাইছো বহুত বিচাৰি থকা এটা কালেকশন এইটো সব লটাছ ডিজাইনৰ এই গলপটাটো লটাছ ডিজাইনৰ এই গলপটাটো বহুতে বিচাৰি আছিল ইয়াৰ কালাৰ অপচন গ্ৰীন আৰু ব্লুত আহিছে আৰু ইয়াৰিংজৰ টপত আছে যিসকলে এটো অলৰেডি মই ভিডিঅ'ত বহুতবাৰ দেখুৱাইছো আপোনালোকে জানে আৰু বহুত ডিমান্ডিং কালেকশন হয় এইটো পাঁচটা লটাছৰ এই গলপটাটো প্ৰাইচটো 280 আছিল ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব কালাৰ অপচন গ্ৰীন আৰু ব্লুত আহিছে এসা গ্ৰীন আৰু ব্লু কালাৰত আহিছে এটো ৰেডটো ডিজাইনটো দেখুৱাই দিছো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এইকেটা কালাৰ ব্লু গ্ৰীন আৰু ৰেডত আছে ইয়াৰিংছ থাকিব 280 रुपीस হয় এটোতো একদম মজা কালেকশন আহিছে এই কালেকশনটো গম পাইছেনে যেটো ডুগডুগি স্মল সাইজৰ ডুগডুগি গ্ৰীন কালাৰ বহুতে বিচাৰি আছিল আৰু গ্ৰীন কালাৰৰ ষ্টক আহি গৈছে এটো বৰ্তমান পিংক কালাৰ ব্লু কালাৰ আৰু গ্ৰীন কালাৰত পাব লগতে নতুন এটা কালাৰ আহিছে এটো হোৱাইট কালাৰটো আহিছে এটো মই এটা খুলি দেখুৱাম যিসকলে দেখি চিনি পাইছে গম পাইছে নতুন কোনোবাই যদি চাইছে তেওঁলোকৰ বাবে দেখুৱাই দিছো এই চাওক এই ডুগডুগিটোৰ কথা কৈছো খুব ধুনিয়া পালমনিৰ কাম কৰা হৈছে মাহতক যদি গিফট কৰিব বিচাৰিছে বৰ্তমান বিয়াৰ সিজন যেহেতু বেক সাইডটো সব কোৱালিটি বহুত ভাল এইবাৰ নতুন কালাৰ হোৱাইট কালাৰটো নতুনকৈ ইনক্লুড কৰা হৈছে আগতে কালাৰ কেইটা দেখুৱাইছে ইয়াৰিংজৰ টপত থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচ 270 হয় ষ্টক হোৱা কালেকশন দেখুৱাইছো কইনাৰ কাৰণে বহুত বেছি ডিমান্ডত থকা এটা এই ৰাণী হাৰডাল বহুতে বিচাৰি আছিল আপোনালোকে ল'ব পাৰিব যিসকলে বিচাৰি আছিল আনবক্সিং ভিডিঅ'টো চাইছতে সোনকালে বুক কৰি ল'ব এইটো চাও এই ৰাণী হাৰডাল বহুতে বিচাৰি আছিল খেন ডিজাইনত যথেষ্টখিনি লং ৰাণী হার হয় আৰু ইয়াৰিংজৰ থাকিব এইজৰ যেহেতু মই ভিডিঅ' দেখুৱাই দিও তথাপিও মই আনবক্সিং ভিডিঅ'ত একানে দেখুৱা যিসকলে সোনকালে বিচাৰি আছিল তেওঁলোকে এই ভিডিঅ'ৰ দ্বাৰা লৈ ল'ব পাৰিব প্ৰাইচটো 799 শিপিং ফ্ৰী 799 শিপিং ফ্ৰী তাৰ উপৰিও আৰু কেইটামান ৰিষ্টক হোৱা কালেকশন এই যে জুনবিৰি জাপি কেইটা বহুতে বিচাৰি আছিল কমপ্লিট পিংক ষ্টন
আৰু ৰেড ষ্টন এই দুটা আহিছে বহুতে বিচাৰি আছিলে যিহেতু এইটো মটৰমণি চেইনত থাকিব বিচাৰি থকাসকলে গমেই পাইছে ডিজাইনটো কেনেকুৱা আছিলে ইয়াৰ লগত মটৰমণি চেইন থাকিব সিঙ্গল ল'লে 270 প্লাছ 50 ৰুপিজ শ্বিপিং দুটা ল'লে 530 শ্বিপিং ফ্ৰী হ'ব আৰু লগতে এইবোৰ নতুন নতুন ধুনীয়া ধুনীয়া ডিজাইন আহিছে ভিডিঅ'বোৰ চাই দিব ভিডিঅ'ত সোনকালে দেখুওৱা হ'ব নতুন ডিজাইন বহুতকেইটা আহিছে অতি সোনকালে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে দেখুওৱা হ'ব আৰু আপোনালোকে কপৌ ফুলৰ ডিজাইনটো বিচাৰি আছিলে এইটো ৰিষ্টক আকৌ হৈছে যিহেতু আনবক্সিং ভিডিঅ'তে শেষ হৈছিলে যোৱাবাৰ 599 শ্বিপিং ফ্ৰী হয় আৰু এই বলমণিটো অনলি 450 ৰুপিছত দিয়া হৈছিলে ধুনীয়া ধুনীয়া ডিজাইন কিছুমান আহিছে সেইবোৰ খুলি কেনে পিন্ধি কেনেকুৱা লাগে সেইবোৰো দেখুৱাই দিম আৰু এটা আপোনালোকে বহুত বিচাৰি থকা এই জোনবিৰিটো ৰিষ্টক হৈছে 680 ৰুপিছত স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব